এটা কি কৰিবা ঘৰত কোৱা এক্সাম তো শেষ গেম খেলিব যাও গেম খেলিব যাও ওকে ঠিক আছে একদম মারো তে এটা কি কৰিবা ঘৰত কোৱা এটা কাইলে খানা আছে খাই যদি 70 টকা দিব হৰি কি ওকে ওকে ঠিক আছে দা কোনা ৰিগো তে এটা ঘৰত কি কৰিবা বৰ I don't know. Okay, ঠিক আছে তো একদম নাই আৰু আৰু নাই আদা তে কি কৰিবা এটা ঘৰত কোৱা ইতিয়া আৰাম কৰিম ঘৰত আৰাম কৰিবা নেক্সট একজাম তো কোনা আৰু নাই তে ঘৰত ইতা কি কৰিবা কোৱা হেল্ল মোৰ মৰমৰ ভাইটি ভণ্টিসকল আৰু দাদা বাইদেউসকল কি খবৰ সকলোৰে আজি আকৌ নতুন এটা ভিডিঅ' মানে আজি আকৌ হাই ছেকেণ্ডেৰী ভিডিঅ' মই আজি হাই ছেকেণ্ডেৰী স্কুলত আকৌ যাম আজি আছে মেট্ৰিকৰ লাষ্ট এক্সাম জিঅ'গ্ৰাফী যোৱাকালি হিন্দী হৈ গ'ল তাত যাব নোৱাৰিলোঁ আছে নহ'ব আৰু দেই আজি যাম আজি গৈ পিনে সকলোকে সুধিম একদমটো শেষেই হ'ব কেনেকুৱা লাগিলে কেনেকুৱা কি কৰিব একদম শেষ হোৱাৰ পিছত তাকে সেইখিনি সুধিম তোমালোকেও ভিডিঅ'টো চাই থাকা আৰু তেনেহ'লে ব'লক আৰু যাওঁ ন আমি ব'লা ৱাৰ্নিং বেল মাৰিলে আমি ৰেডি আছোঁ আৰু সুধিবলৈ আজিও ষ্টুডেণ্টখিনি কৰে নকৈ চাওঁ আজিতো লাষ্ট দিন কেনেকৈ হ'ল আজি ভাইটি কেনেকৈ হ'ল একজাম পুৰা ভাল হৈছে অ'কে তোমালোকৰ কেনেকৈ হ'ল একজাম ভাল হৈছে আজি আৰু একজাম আছে না আৰু একজাম নাই আৰু ঠিক আছে দিয়া কেনেকৈ হ'ল ভাইটি একজাম ভাল হৈছে আৰু একজাম কিবা আছে নেকি আৰু একজাম কিবা আছে নেকি নাই আৰু নাই আৰু হে ঠিকে আছে দিয়া আজি কিমানমান পাবা 50-60 40 পাৰিব 40 ঠিকে আছে দিয়া কেনেকৈ হ'ল একজাম ভালে আছে ওকে ঠিক আছে দিয়া একদম কেনে হল কোয়া একদম ভালে আছে একদম ভালে হইছে আৰু একদম আছে নেকি কিবা আৰু নাই আৰু এটা কি কৰিবা ঘৰ কোয়া ফুৰিব যাও ফুৰিব যাও সে ভাড়ি কিটা খুদি পাকো কেনে কাছে একজাম বিলাক ভাড়ি কিটা কেনে গল ভাড়ি একদম কেনে গল একদম ভাল আছে আকো আৰু একজাম কিবা আছে নেকি নাই নাই ন ঠিক আছে এটা ঘৰত কি কৰিবা বাৰু কাছন একজাম তো শেষ বেল মাৰিলে ষ্টুডেণ্টবোৰ ওলাব এতিয়া সকলোখিনি দেখাই থাকিম আৰু কি খাবা পুৰা লাজে লাজে ব্ৰ কেনে হ'ল এক্সাম বেয়া নেকি অ'কে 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 ব্ৰ কেনে হ'ল এক্সাম কোৱা ভালকে থাকিবা ঘৰ না ঠিক আছে দিয়া সকলোখিনি বাহিৰত ওলাইছে চব ষ্টুডেণ্টবোৰ চব চিনাকি হ'ল আৰু এতিয়া দূৰৰ পৰা দেখিলে সিহঁতে পলাই তে কি ক'বাগে তো এইটো ব্ৰহাটো চাৰি আছে এ ব্ৰ আকৌ লগ পালোঁ কেনেকুৱা খবৰ ভাল আছে ভালেই এক্সাম কেনেকৈ হ'ল কোৱা ভাল আছে এক্সাম ভাল আছে পুৰা ঠিক আছে এতিয়াতো এক্সামটো শেষ শেষ হৈছে এতিয়া কি কৰিবা ঘৰত কোৱা এইটো ময়ো নাজানো বহুত নেজানো আৰু ন ঠিকে আছে দিয়া তেনেহ'লে ভালকৈ থাকিব আৰু ঘৰত হা অ'কে ষ্টেণ্ড আজি ইমান বেছি নাই আৰু যোৱাকালি হিন্দী আছিলে তাত আহিব নোৱাৰিলোঁ মই আজি জিঅ'গ্ৰাফী আছে জিঅ'গ্ৰাফী বহুত কমেই আছে বেছি নাই তথাপিও যাক যাক পাৰো সুধিম তোমালোকে খালি ভিডিঅ'টো চাই থাকা আৰু লাইক কমেণ্ট শ্বেয়াৰটো কৰি যোৱা আৰু দেই একদম পূৰা আৰু কমেণ্টটো ইম্পৰ্টেণ্ট পূৰা আৰু ভিডিঅ'টো শ্বেয়াৰ কৰা ষ্টুডেণ্টবোৰক সুধিম আৰু চেষ্টা কৰিম পূৰা সুধিবলৈ এ ব্ৰ এক্সাম কেনেকৈ হ'ল আজি ভাল আছে অ'কে তোমালোকৰ কেনেকৈ হ'ল একজাম ভাল আছে অ'কে অ'কে ঠিক আছে দিয়া কেনে হ'ল ব্ৰ একজাম আচ্ছা হোৱা অ'কে অ'কে একজাম কেঁচা হোৱা আচ্ছা হোৱা অৰ এক্সাম হেৰি কিয়া অ'কে ব্ৰ একজাম কেঁচা হোৱা কেনে হ'ল ব্ৰ একজাম ভাল আছে ন ঠিক আছে দিয়া আৰু তোমালোকৰ কেনেকৈ হ'ল ভালে হৈছে ব্ৰ কেনেকা ফাৰ্ষ্ট ক্লাছ অ'কে অ'কে কেনেকুৱা হ'ল একজাম ব্ৰ ঠিকে আছে অ'কে অ'কে ঠিক আছে একদম কেনে হ'ল ব্ৰ ভাল ভাল তোমাৰ অ'কে তোমাৰ কেনে হ'ল একদম ভালে হৈছে ন একদম কেনে হ'ল ব্ৰ ব্ৰ ভাল না তোমাৰ ভাল ভাল অ'কে কেনে হ'ল একজাম ভণ্টি ভাল হৈছে ন অ'কে তোমালোকৰ কেনেকৈ হ'ল ভালে ভালে আৰুতো একজাম নাই আৰু এতিয়া ঘৰত কি কৰিব কোৱা
এটা ঘর যায় কিনি আরাম পড়া তুপনি আরাম পড়া তুপনি ন ঠিক আছে দিয়া একদম কেলা হল ব্রো ভালে আছে ন ঠিক আছে দিয়া কেনে হল ব্রো একদম বিয়া বিয়া এটা তো একদম তো নাই তে ঘর গই কি করিবা এটা কি করিও এই যা ইবা দেবা ফটো যা কেনে হল ফন্ডি একদম ভালে আছে ন তোমার কেনে হল ব্রো ব্রো ফাইন ব্রো ফাইন হ্যাপি ওকে ওকে তো নেক্সট এক্সাম তো ইকো নাই আরো ঠিক আছে ঠিক আছে তো ঘর মে আপ কি করেগা ঘর মে তরা আগে কা পড়াই করেগা হ্যাঁ ঠিক আছে আচ্ছা যে হ্যাঁ ঠিক আছে ঠিক আছে দিও কেনে হল এক্সাম ব্রো ফাইন ফাইন এ ওকে ওকে কেনে হল ফন্ডি এক্সাম ভালে আছে এ বিয়া তোমার কেনে হল ব্রো সরিম বি পুরা ভাল ঠিক আছে এটা এটা তো এক্সাম তো শেষ হল ন এটা ঘর কি করবা এনে ব্রো বর হবা নে কত ফুইব ফুইব যাবা ফুইব যাবা ওকে ঠিক আছে দিয়া ভালকে থাকিবা হ্যাঁ ঠিক আছে এই সুনে ব্রো উঠিছো বহুতে রাস্তায় পাই গেছে আর এটাই করিম স্টার ব্রো একদম কেনে হল ভাল হল তো লাস্ট টাইম গৈছো দিয়া একদম কেনে হল ফন্ডি কেনে হল ব্রো ভাল ভাল ওকে তোমার কেনে হল ভাল ভাল আছে ন ঠিক আছে দিয়া একদম কেনে হল হন্ডে ন ভাল আছে ওকে ঠিক আছে দিয়া কেনে হল ব্রো একদম 50 প্লাস 50 প্লাস ও 80 ওকে ওকে কেনে হল হন্ডে একদম ভাল আছে পুরা এ ঠিক আছে দিয়া কেনে হল একদম একদম ভয়ানক এই তো ভয়ানক ন ব্রো কেনে হল একদম কো ভাল আছে ন আর তোমাল গ ভাল আছে লাস্ট আছে এ বহুতে কৈছে বাৰু লাস্ট কৰি মন্ডি কেনে লাগি যা ভালে হৈছে ন ঠিক আছে আৰু তো একদম নাই আৰু ঠিকে আছে দিয়া একদম কেনে গল মন্ডি পুরো ভাল হৈছে ঠিক আছে আৰু নেক্সট এক্সাম তো নাই আৰু ইকো তে এটা ঘৰ কি কৰিবা বাৰু I don't know ওকে ঠিক আছে ভালে থাকিবা হ্যাঁ ওকে এ ব্রো কেনে কা খবৰ আজি পুরা পানি দিলে এটা ভালে দিছে আৰু তো একদম নাই আৰু আৰু নাই আদা তে কি কৰিবা এটা ঘৰ কোৱা ইতিয়া আৰাম কৰিম ঘৰ আৰাম কৰিবা থাকিবা অ কেনে গাল বন্ধ একদম ভাল আছে ওকে ঠিক আছে আৰু তো নেক্সট এক্সাম তো কোন আৰু নাই তে ঘৰ দিতে কি কৰিবা কোৱা কমন ঘুৰিব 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 যাবা নেকি ঘুৰিব যাবা ওকে ঠিক আছে ভালকে থাকিবা হ্যাঁ কেনে গাল বন্ধ একদম ভাল আছে ওকে তোমালোকে কেনে গাল কোৱা পাতি ফাটা ফাটা ফাটি আছে ন আৰু তো এক্সাম নাই আৰু কো নাই আৰু তে এটা ঘৰ কি কৰবা কোৱা ঘৰত বহি শুই থাকি মাৰা পুৰা আৰাম দেৱি থাকি মাৰ ন ওকে ঠিক আছে দিয়া তোমালোকে কেনে গাল ভাল আছে ন ওকে ঠিক আছে দিয়া কেনে গাল তোমাৰ এক্সাম ভাল আছে ন আৰু কিবা কবা নেকি নাই নাই নকও আৰু ওকে ব্রো এক্সাম কেনে গাল কোয়া এক্সাম ভালে আছে লগতে 20 টা 20 টা পাই হয় নেকি আৰু তো এক্সাম নাই আৰু আৰু নাই তে এটা কি কৰবা ঘৰ কোয়া এটা কাইলে খানা আছে খাই জানি 70 টকা দিব হয় নেকি ওকে ওকে ঠিক আছে দিয়া ভালকে থাকিবা আৰু হ্যাঁ তে এক্সাম আজি সবৰে শেষ তে সবৰে ফুটি আৰু আজি ন তে দেখা যাব কেনে গাল বলি এক্সাম আজি কেনে গাল এক্সাম ভালে আছে ওকে ঠিক আছে দিয়া আজি পুরো ফুটি আর ন এ ঠিক আছে দিয়া কেমন কেনে আছো দি পুরো ভাল আছে ন ওকে ওকে ঠিক আছে দিয়া একদম কেনে বললি ভালে আর তো এক্সাম নাই আর এই কি বে এটা তো আর তো এক্সাম নাই আর আরে এক্সাম নাই এ এটা ঘর কি করিবা কোয়া ঘর তো এক্সপেরিয়েন্স দিব কিবা কিবি ইনস্টাগ্রাম যাব ওকে ওকে আর তুমি কি করবা ঘর কোয়া এনে এরে আর ন আজি পুরো ফুটি আর ন একদম ঠিক আছে দিয়া ভাল হৈছে একদম একদম ভাল হৈছে ওকে ঠিক আছে দিয়া ওকে ঠিক আছে একদম কেনে হল ভণ্টি ভাল হৈছে ওকে ওকে এ আজি সকলোৰে শেষ একদম তে মোৰো এইটো ভিডিঅ' বনোৱা কাম ইয়াৰ পুৰো শেষ তে বাকী ভিডিঅ'বোৰ তোমালোকে চাই থাকিবা আৰু মোৰ ফেচ কেম ভিডিঅ'বোৰো তে ইটোতো চব শেষ কৰোঁ তে আজিৰ ভিডিঅ'টো ইমানতে শেষ আৰু তে তোমালোকে ভিডিঅ'বোৰ চাবা সকলো আৰু এইটো হাই ছেকেণ্ডেৰী পৰীক্ষা অঁ হাই ছেকেণ্ডেৰীবিলাক মেট্ৰিকৰ পৰীক্ষাটো শেষ হৈ গ'ল তথাপিও মোৰ ফেচ কেম ভিডিঅ'বিলাকো চাবা এইবোৰ ভিডিঅ' যেনেকৈ মৰম দিছা মোৰ ফেচ কেম ভিডিঅ'বোৰতো ইমানে মৰম দিবা বুলি আশা কৰিলোঁ আৰু তোমালোকে চাই যাবা দেই ইমানখিনিকে কৈ পিনে আজিৰ ভিডিঅ'টো সমাপ্ত কৰিলোঁ আৰু টাটা বাই বাই।